পেলাইছিল বঙাইগাঁওৰ পঞ্চায়ত সচিবক। কিছুদিনৰ পৰা অস্থিৰ হৈ আছিল সচিব চন্দ্ৰকান্ত দাস। এইখিনি স্থানতে গুলিয়াই হত্যা কৰা হৈছিল সেই সচিবজনক চন্দ্ৰকান্ত দাস বুলি। তেখেত ইয়াতে আহি চাহ খাইছিলে আৰু চাহ খাই উঠি অহাৰ সময়তে বাইকত অহা দুজন দুৰ্বৃত্তই তেওঁক প্ৰায় 10 মিনিট সময় ধৰি তেওঁক অনুসৰণ কৰি আছিল আৰু পিছত তেওঁক গুলিয়াই হত্যা কৰে আৰু বাইকখন ৰাখিছিলে কেইগজমান দূৰত। বঙাইগাঁৱৰ চিপনচিলা গাঁৱৰ পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসক গুলিয়াই হত্যা কৰিছিল বুধবাৰে। বাইকত অহা দুই দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা গুলিয়াই পলায়ন কৰিছিল। হত্যাৰ পিছতেই বাইকৰ নাম্বাৰ প্লেট খুলি পলায়ন। কোনে কিয় হত্যা কৰিলে সচিব চন্দ্ৰকান্ত দাসক এতিয়াও ওৰ পৰা নাই ৰহস্যৰ। পত্নীৰ ভাষ্য অনুসৰি কিছুদিনৰ পৰা পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসে অস্থিৰতাত কটাইছিল। মানসিকভাৱে অস্থিৰ হৈ পৰিছিল চন্দ্ৰকান্ত দাস। ৰুমত সোমাই অকলে কাম কৰিছিল প্ৰায়। কিন্তু পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ কোনো ব্যক্তিগত শত্ৰু নাছিল বুলি উল্লেখ কৰিছে পত্নীয়ে। চিপনচিলা গাঁও পঞ্চায়তৰ সচিব চন্দ্ৰকান্ত দাসৰ হত্যাৰ পিছতেই হাহাকাৰ লাগিছে অসম আৰক্ষীত। বঙাইগাঁৱৰ কাহিডুবাত সংঘটিত এই ঘটনাৰ পিছতেই নিশাই ছজনীয়া এটা CID দল আৰু ফৰেনচিকৰ দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰে। ঘটনাস্থলীৰ পৰা বিভিন্ন নমুনা সংগ্ৰহ কৰিছে ফৰেনচিকৰ দলে। ইতিমধ্যেই যিখন চাহৰ হোটেলৰ সন্মুখত গুলিয়াইছিল ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে গুলিৰ খালী কাৰ্টিজ। কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথতেই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰে পঞ্চায়ত সচিবজনক। ইফালে বৃহস্পতিবাৰে সোধা পোছাৰ বাবে আটক কৰিছে চিপনচিলা গাঁও পঞ্চায়তৰ সভানেত্ৰী সুবনশ্ৰী নাৰ্জাৰী আৰু স্বামী জৰ্জ বৰ বৰুক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।